চুবুৰীয়া ৰাষ্ট্ৰ চীনত কৰোনা ভাইৰাছে শ লোকৰ প্ৰাণ কাঢ়িছে। এনে সময়তে দেশৰ চিকিৎসা জগতলৈ এক সুখবৰ। মৰিগাঁৱত বিনামূল্যত বিতৰণ কৰিছে কৰোনা ভাইৰাছৰ প্ৰতিষেধক। হয়, শেহতীয়াকৈ সমগ্ৰ বিশ্বতে কৰোনা ভাইৰাছে সন্ত্ৰাস সৃষ্টি কৰাৰ সময়তে আগতীয়া প্ৰতিষেধকৰ বাবে মৰিগাঁৱৰ এখন হোমিঅ'পেথিক ক্লিনিকলৈ স্ৰোত বৈছে মানুহৰ। এইগৰাকী আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন মৰিগাঁৱৰ হোমিঅ'পেথিক চিকিৎসক ডাক্তৰ ৰঞ্জিত কুমাৰ নাথ। চিকিৎসকগৰাকীয়ে ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰালয়ৰ নিৰ্দেশ মৰ্মে আৰ্চেনিক এলবমিক 30 নামৰ বিশেষ ঔষধবিধ মৰিগাঁৱৰ জনসাধাৰণক কৰোনা ভাইৰাছ আগতীয়া প্ৰতিষেধক হিচাপে কেৱল 5 টকাৰ বিনিময়ত প্ৰদান কৰিছে। উল্লেখযোগ্য যে ম্যানমাৰ, থাইলেণ্ড, ডুবাইকে ধৰি বিশ্বৰ বহুকেইখন দেশত উত্তৰ পূৰ্বাঞ্চলৰ হৈ বিশ্ব হোমিঅ'পেথিক অভিৱৰ্তনত প্ৰতিনিধিত্ব কৰা হোমিঅ'পেথিক চিকিৎসক ডাক্তৰ ৰঞ্জিত কুমাৰ নাথৰ পৰা ইতিমধ্যে বহু লোকে কৰোনা ভাইৰাছৰ আগতীয়া প্ৰতিষেধক গ্ৰহণ কৰিছে। মন কৰিবলগীয়া যে ৰাজ্যৰ কেইবাটাও আগশাৰী স্বেচ্ছাসেৱী সংগঠনে চিকিৎসকগৰাকীৰ পৰা ঔষধ নি ৰাইজৰ মাজত বিতৰণ কৰি আহিছে বুলি সদৰি কৰে আন্তৰ্জাতিক খ্যাতিসম্পন্ন হোমিঅ'পেথিক চিকিৎসকগৰাকীয়ে। আমাৰ ভাৰত চৰকাৰৰ স্বাস্থ্য বিভাগৰ আয়ুষ মন্ত্ৰালয়ৰ ফালৰ পৰা হোমিঅ'পেথিক ঔষধ আৰ্চেনিক এলবাম 30 এই ঔষধটো এই কৰোনা ভাইৰাছৰ কাৰণে প্ৰিভেনশ্যনৰ কাৰণে ইফেক্টিভ বুলি ইনষ্ট্ৰাকশ্যন জাৰি কৰা হৈছে। আৰু গতিকে সেইফালৰ পৰা মানে বিভাগীয় স্বাস্থ্য বিষয়াসকলে এইবিলাক মানুহক ভেকচিনৰ দৰে এইটো দি আছে এই বেমাৰটোৰ পৰা প্ৰতিকাৰৰ কাৰণেহে। ঠিক সেইদৰে ময়ো মোৰ ফাৰ্মাচীত এই আৰ্চেনিক এলবাম 30 ৰোগীসকলক দি আছো। আৰু সাধাৰণতে এই ড'জটো ৰাতিপুৱা খালী পেটত 3 দিন ল'ব লাগে আৰু তাৰপিছত এমাহৰ মূৰত মানে অনকণ্ডিশ্যন চাই পেলাই আকৌ ৰিপিট কৰিব পাৰে। এতিয়ালৈকে ছাৰ কিমান লোক আহিছে আপোনাৰ এই ড্ৰপবিধ নিবৰ কাৰণে? হয়, মই ইয়াতে বিভিন্ন ধৰণৰ মানুহ পাইছো। কিছুমান এন জি অ' আহিছে, তেখেতলোকে ধৰক ঔষধটো নি মানে ভগাব, বেলেগত দিবগে তেনেকুৱা, আৰু কিছুমানে ধৰি লওক নিজে ইচ্ছাৰে আহিছে। বিভিন্ন ধৰণৰ মানুহ আহি আছে প্ৰায় ডেইলি ধৰক এই ঔষধ নিবলৈ। মোটামুটি এভাৰেজ মই 80-90 জন মানুহ পাই আছো। আৰু আমাৰ এই ঔষধটোতো বেছি খৰচ নাই, একদম ইকনমিক। হে, এনে যদি ধৰক ভাবা যায় এজন মানুহ খুব বেছি 5 টকামান খৰচ হয় আৰু মইতো বহুতকে ধৰক ফ্ৰী অফ কষ্ট দি আছো। লাহৰীহাটৰ পৰা আফতাব হুছেইনৰ ৰিপৰ্ট, আজিৰ খবৰ।